পৌরসভা নির্বাচনের খবর সিপাঝার পৌরসভাত প্রথমবার বাবে অনুষ্ঠিত হয়েছে পৌরসভা নির্বাচন সিপাঝারত নটা ওয়ার্ডত অনুষ্ঠিত হয়েছে ভোটগ্রহণ সিপাঝার পৌরসভার তেরোটা ভোটকেন্দ্র দীঘলিয়া শাড়ি দেখবলে পাওয়া গেল সিপাঝার পৌরসভাত 10,671 ভোটারে নির্ণয় করব 20 প্রার্থীর ভাগ্য ভোটগ্রহণ চলি আছে ভোটারসকলে নিজের অধিকার সাব্যস্ত করে আছে পৌরসভা গঠনের বাবে এই ভোটগ্রহণ প্রক্রিয়া আর সকলে নিজের অঞ্চলের নিজের ওয়ার্ডের উন্নয়ন বিচারিছে আর উন্নয়ন বিচারি সম্ভাব্য প্রার্থীগুলিক নিজের ভোটদান সাব্যস্ত করেছে ভোটাধিকার সাব্যস্ত করেছে আর সিপাঝার পৌরসভার খবর জানাইছো যত প্রথমবার এবার নির্বাচন অনুষ্ঠিত হয়েছে পৌরসভার সিপাঝারত নটা ওয়ার্ডত অনুষ্ঠিত হয়েছে ভোটগ্রহণ সিপাঝার পৌরসভার তেরোটা ভোটকেন্দ্র দীঘলিয়া শাড়ি দেখা গেল সিপাঝার পৌরসভাত 10,671 ভোটারে নির্ণয় করব 20 প্রার্থীর ভাগ্য আর এই সন্দর্ভত অধিক জানাব আমার সাংবাদিক নবজ্যোতি মহন্তই হয় নিশ্চয়কৈ এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত সকলোৱে শাৰী পাতি ভোট দি থকা দেখিবলৈ পোৱা গৈছে দৰং জিলাৰ আমি যদি কওঁ তিনিটাকৈ পৌৰসভা খাৰুপেটীয়া মংগলী আৰু সিপাঝাৰ যি ভোটগ্ৰহণ কেন্দ্ৰসমূহত শাৰী পাতি সকলোৱে ভোট দিছে আৰু বিশেষকৈ আমি যদি কওঁ দৰঙৰ সিপাঝাৰ এইবাৰ প্ৰথমবাৰৰ কাৰণে পৌৰসভা নিৰ্বাচন অনুষ্ঠিত হৈছে আৰু সকলোৱে প্ৰথমবাৰৰ কাৰণে পৌৰসভা নিৰ্বাচন সিপাঝাৰ অনুষ্ঠিত হৈছে আমাৰ সিপাঝাৰৰ ৰাইজে বহু বছর ধরে প্রায় 50 বছর ধরে তেখেতকলে একটা আন্দোলনের নিচিনাকে খুব প্রকাশ করে আসছিল বহুবার দাবি জানাইছিল যে ইয়াত এখন পৌরসভা লাগে আর তাৎপর্যপূর্ণভাবে আমিও সরপরা আমিও ভাবিছিল যে এখন চহর করিমেই আজি সেই যেটা নাকি আগর যেটু নাকি আমার মানে হেঁপা আছিল এই হেঁপাটা পূর্ণ হওয়ার পথত আর আজি দেখিছো কি যে যেতিয়া আমার নির্বাচন ঘোষণা হয়েছে তেতিয়াপরা মানুষের মনত একটা উৎসাহ যে এখন আমার পৌরসভা হব আজি 50 বছৰৰ পিছত আর সেইবাবেই আজি যি ধরনের ভোটগ্রহণ হয়ে আছে আর ভোটগ্রহণ মানে রাতেপরা মানে দেখিছো যে মানুষ একটা উৎসাহ ইতিমধ্যে প্রায় আমার মানে 60-70% ভোটদান প্রক্রিয়া প্রায় সম্পূর্ণ হয়ে গেছে আর আনকি সংখ্যালঘু এলাকাতেও আমি দেখিছো কি যে তেখেতকলে উন্নয়নের হকে মানে ভোট দিবলে আহিছে আর কইসই যেহেতু সিপাঝাৰত প্রথমবার কারণে পৌরসভা নির্বাচন অনুষ্ঠিত হয়েছে আর অতি উৎসাহরে সকলে ভোট দিবেন আমি ভোটার সকল মনোভাব জানি চেষ্টা করি প্রথমে দেখাই লো সিপাঝাৰৰ দৃশ্য আর সিপাঝাৰৰ যে 10 নম্বর ওয়ার্ডত এই ধরনের শাড়ি পাতি সকলে ভোট দিব আছে মহিলাসকল যেহেতু শাড়ি পাতি আছে আমি মহিলাসকলের মনোভাব জানি চেষ্টা করি তার রমেশে দেখাইছে সিপাঝাৰৰ দৃশ্য সিপাঝাৰত এই ধরনের প্রথমবার কারণে ভোট দিবর কারণে সকলে যেহেতু ওলাইছে পৌরসভার ভোট কি করছে ভালো লাগিছে ভাল লাগিছে আমি এটা টাউনিয়া হলো টাউনিয়া হলো ভালো লাগিছে আমার ভাল লাগিছে কেনেকুৱা প্রার্থী হওয়াটো বিচাৰিছে এতিয়া প্রার্থীজন কেনেকুৱা হওয়াটো বিচাৰিছে পার্টিজন উপযুক্ত কি হওয়াটো বিচাৰিছে তেওঁ জানে আমাক চাই সেইটোৱে বিচাৰিছো সেইটোৱে বিচাৰিছো যোনে জিকে আমাক জানো চাই আমাৰ আমি যেতিয়া গাঁও আছিলোঁ এতিয়া আমি টাউনিয়া হলো টাউনিয়া হওয়ার পিছত আমাৰখিনি লাগিব আর হয়নে নহয় সমস্যাগুলো সমাধান হব লাগিব আমার বহুত সমস্যা আছে ইফালে ডিগবৈত 2খন পৌরসভার অনুষ্ঠিত হয়ে আছে ভোটগ্রহণ 25 প্রার্থীর ভাগ্য নির্ণয় করেছে ভোটারে প্রতিটি ভোটকেন্দ্র বিধায়ক সুরেন ফুকন উপস্থিত হয়ে পরিদর্শন করে ভোটগ্রহণ এটাও চলি আছে ডিগবৈত 2খন পৌরসভার এই ভোটগ্রহণ প্রক্রিয়া অনুষ্ঠিত হয়েছে 25 প্রার্থীর ভাগ্য নির্ণয় করব ভোটারসকলে ডিগবৈর পর অধিক জানাব সাংবাদিক রীণা কাকতি গগৈয়ে মই এতিয়া উপস্থিত আছো ডিগবৈৰ AOD হায়াৰ ছেকেণ্ডেৰী স্কুলৰ ভোটগ্ৰহণ কেন্দ্ৰত ইয়াত দেখা গৈছে ভোটাৰসকলে পুৱা 8 বজাৰ পৰা এনেদৰে শাৰী পাতিছে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে গণতান্ত্ৰিক যি ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে আৰু এটা কথা ক'ব লাগিব যিহেতু ডিগবৈ সমষ্টিত আজি যিসকল ভোটাৰ তেওঁলোকে আজি যি 25জন প্ৰাৰ্থী এই 25জন প্ৰাৰ্থীৰ আজি যিহেতু ভাগ্য নিৰ্ণয় হ'ব আৰু ইয়াৰ পিছত দেখা গৈছে আজি প্ৰায় 4 বজালৈকে যিহেতু ভোটগ্ৰহণ কেন্দ্ৰত এনেদৰে ভোট দান কৰিব পৰা যি প্ৰক্ৰিয়া আছে কিন্তু দেখা গৈছে আজি প্ৰায় পুৱাৰ ভাগৰ পৰাই আজি যিহেতু ইয়াত ভোটাৰসকলৰ লাইন পাতি পাতি শাৰী পাতি পাতি এনেদৰে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু এটা কথা লক্ষণীয় যিহেতু আজি প্ৰথম এই ভোটগ্ৰহণ কেন্দ্ৰত যিহেতু ডিগবৈ যিজন স্থানীয় বিধায়ক তেওঁ উপস্থিত হৈছেহি আমি তেওঁৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম কি ক'ব যিহেতু আজি পুৱাৰ ভাগৰ পৰা ভোটগ্ৰহণ কেন্দ্ৰত যিহেতু ভোটদান প্ৰক্ৰিয়া আৰম্ভ হৈছে কেনেধৰণৰ কি দেখিছে নাই নাই খুব ভাল হৈছে ডিগবৈ আমাৰ 2খন পৌৰসভা ডিগবৈৰ মাকুম দৌতি আমাৰ ইয়াত ৱাৰ্ড আছে আৰু ভাৰতীয় জনতা পাৰ্টি আটাইকেইটা সিটতে আমি প্ৰাৰ্থিত্ব আগবঢ়াইছোঁ আৰু পুৱাৰ প্ৰায়
যথেষ্ট সমাগমেত হৈছে আৰু আমি আশাবাদী উন্নয়নৰ স্বাৰ্থত এবাৰ ৰাইজে ভোটদান কৰিব। যিহেতু ভোট গ্ৰহণ কেন্দ্ৰৰ প্ৰচাৰ চলিছিলে ভোটদানৰ আগতে, ইয়াতে কিবা ষড়যন্ত্ৰ হৈছে বুলি আপুনি ভাবে নেকি? নাই নাই, একো ষড়যন্ত্ৰ হোৱা নাই, একো ষড়যন্ত্ৰ হোৱা নাই। সেইকাৰণে আমি বিশেষ তেনেধৰণে কোনো আমি কাৰ্যপন্থাও লোৱা নাই আৰু সম্পূৰ্ণ এটা নিৰপেক্ষভাৱেই ইলেকশ্যন কমিশ্যনাৰে এই কামখিনি কৰিছে আৰু আমি ক'তো অসুবিধাও দিয়া নাই। আৰু আমাৰ কেণ্ডিডেট দেখিছে আপোনালোকে, কেণ্ডিডেটৰে বাহিৰত আছে, আমাৰ যিখিনি দলীয় কাৰ্যকৰ্তা বাহিৰত আছে, সম্পূৰ্ণ নিয়মৰ মাজেদি কাম কাজ হৈছে আৰু ফলাফল আপোনালোকে দেখিব অহা 9 তাৰিখে যি ফলাফল দেখিব খুব ভাল এটা ফলাফলেই পাব। ড্ৰাগছ বিৰোধী অভিযান আৰু যুৱচামক ক্ৰীড়াৰ প্ৰতি আগ্ৰহী কৰাৰ উদ্দেশ্যে ভাৰত পেট্ৰলিয়াম নিগমৰ গুৱাহাটী তেল শোধনাগাৰৰ জ্যেষ্ঠ প্ৰডাকশ্যন মেনেজাৰ বিনোদ পাটগিৰিয়ে 120 কিলোমিটাৰ দূৰত্ব দৌৰি সকলোৰে মাজত সজাগতাৰ সৃষ্টি কৰে। শনিবাৰে পুৱতি নিশা 2:20 গুৱাহাটী তেল শোধনাগাৰৰ মূল তোৰণৰ পৰা 60 বছৰীয়া বিনোদ পাটগিৰিয়ে দৌৰা আৰম্ভ কৰি 120 কিলোমিটাৰ অতিক্ৰম কৰি বিয়লি প্ৰায় 5 বজাত পাঠশালা হৰিমন্দিৰ প্ৰাংগণত উপস্থিত হয়। 60 বছৰীয়া বিনোদ পাটগিৰিক যাত্ৰাপথত বিভিন্ন ঠাইত আদৰণি জনোৱাৰ লগতে পাঠশালা হৰিমন্দিৰ প্ৰাংগণত উষ্ম অভিনন্দন জনাই ভিন্ন ক্ষেত্ৰৰ ব্যক্তি আৰু অনুষ্ঠান প্ৰতিষ্ঠানে। বজালীৰ পুথিমাৰীৰ সন্তান বিনোদ পাটগিৰিয়ে মধুমেহ ৰোগত আক্ৰান্ত হৈও এনেদৰে 120 কিলোমিটাৰ দূৰত্ব দৌৰি মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে সকলোকে সজাগ কৰাৰ বাবে এই প্ৰচেষ্টা যি লৈছে তাত সকলোৱে শলাগ লয়। ড্ৰাগছৰ বিৰুদ্ধে সজাগতা সৃষ্টি আৰু নৱপ্ৰজন্মক খেলৰ প্ৰতি উৎসাহিত কৰাৰ লক্ষ্যৰে ইতিমধ্যে যি গুৱাহাটী ৰিফাইনাৰীৰ পৰা বিনোদ পাটগিৰি নামৰ যি বিষয়াগৰাকীয়ে যাত্ৰা আৰম্ভ কৰিছে আজি ৰাতিপুৱা আৰু সমগ্ৰ 120 কিলোমিটাৰ দৈৰ্ঘ্য তেওঁ দৌৰি আহি উপস্থিত হৈছে পাঠশালাত আৰু পাঠশালাত তেওঁ ইতিমধ্যে বিপুল সংখ্যক লোকে পাঠশালা বজাৰ কমিটি, যুৱ ছাত্ৰ পৰিষদ, বজালী জিলা পেজ জিলা কেইবাটাও সংগঠনে তেওঁ ইতিমধ্যে অভিনন্দন জ্ঞাপন কৰিছে আৰু ড্ৰাগছৰ বিৰুদ্ধে যি এই 60 বছৰ গৰাকী ব্যক্তিগৰাকীৰ যি প্ৰচেষ্টা, এই প্ৰচেষ্টাক অঞ্চলবাসী ৰাইজে শলাগ লৈছে আৰু তেওঁৰ পৰা আমি পোনে পোনে জানিব বিচাৰিম।